চন 1948 দেশ জুৰি চলিছিল বনৌষধি চিকিৎসাৰ প্ৰসাৰ। তেতিয়াই অসমৰো উজান বজাৰৰ লতাশিলত লোকপ্ৰিয় গোপীনাথ বৰদলৈ, লোকবন্ধু ডাক্তৰ ভুৱনেশ্বৰ বৰুৱা, ডাক্তৰ জগদীশ চন্দ্ৰ ভট্টাচাৰ্যৰ লগতে কেইবাগৰাকীও বৰেণ্য ব্যক্তিৰ যুটীয়া প্ৰচেষ্টাত জন্ম লাভ কৰে উত্তৰ পূব ভাৰতৰ আয়ুৰ্বেদিক চিকিৎসাৰ একমাত্ৰ শৈক্ষিক প্ৰতিষ্ঠান চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়। ১৯৫৯ চনত বৰ্তমানৰ জালুকবাৰীলৈ স্থানান্তৰণৰ লগতে পোনপ্ৰথমে ডিপ্ল'মা পাঠ্যক্ৰমৰ আৰম্ভণিৰে ক্ৰমান্বয়ে 1974 চনত আৰম্ভ হয় BAMS স্নাতক ডিগ্ৰীৰ পাঠ্যক্ৰম। তাৰ উপৰি 2001 চনত আৰম্ভ হোৱা স্নাতকোত্তৰ পাঠ্যক্ৰম 2014 চনলৈ 6টা বিভাগলৈ সম্প্ৰসাৰিত হোৱাৰ লগতে PhD পাঠ্যক্ৰমৰ সংযোজনাৰে বৰ্তমান 14টা বিভাগ সম্পন্ন মহাবিদ্যালয়খন দেশৰ ভিতৰতে এক আগশাৰীৰ শিক্ষা প্ৰতিষ্ঠান হিচাপে চিলিকি উঠিছে। জন্ম লগ্নৰে পৰা মহাবিদ্যালয়খনৰ পৰা বৰ্তমানলৈ উত্তীৰ্ণ 1500 জনৰো অধিক চিকিৎসকে ৰোগ প্ৰতিৰোধ আৰু ৰোগ নিৰাময়ৰ বাবে বিভিন্ন ধৰণৰ চিকিৎসা সেৱা প্ৰদান কৰি আহিছে। তাৰ ভিতৰত ক্ষাৰসূত্ৰ, পঞ্চকৰ্ম, অগ্নিকৰ্ম, যোগ ইত্যাদি উল্লেখনীয় চিকিৎসা পদ্ধতিৰে জনগণৰ প্ৰতি নিৰবিচ্ছিন্ন শুশ্ৰূষা আগবঢ়াই আহিছে। কোভিডকালীন সময়ছোৱাতো কোভিড চিকিৎসালয় হিচাপে মহাবিদ্যালয়খনৰ প্ৰতিগৰাকী শিক্ষক, চিকিৎসক তথা স্বাস্থ্যকৰ্মীয়ে আগবঢ়াইছে মানৱ সেৱাৰ অৱদান। ভাৰত চৰকাৰৰ আয়ুষ মন্ত্ৰালয়ৰ তৰফৰ পৰা 10 কোটি টকাৰ অনুদানেৰে পঞ্চকৰ্ম আৰু ঔষধ নিৰ্মাণ প্ৰতিষ্ঠানটি এক উৎকৃষ্ট কেন্দ্ৰ হিচাপে গঢ় দিয়াৰ প্ৰচেষ্টা হাতত লোৱাৰ লগতে ইতিমধ্যে ঔষধ নিৰ্মাণ প্ৰতিষ্ঠানটোৰ নৱীকৰণ সম্পূৰ্ণ হৈছে আৰু পঞ্চকৰ্ম প্ৰতিষ্ঠানটোৰ নিৰ্মাণ কাৰ্যও সম্পূৰ্ণ হোৱাৰ পথত। অসম চৰকাৰৰ নিৰবিচ্ছিন্ন প্ৰচেষ্টা তথা আৰ্থিক অনুদান সম্পন্ন এক গৌৰৱময়ী যাত্ৰাৰ অধিকাৰী। কেন্দ্ৰীয় চৰকাৰৰ উৎকৰ্ষতাৰ কেন্দ্ৰ, উন্নতমানৰ পঞ্চকৰ্ম চিকিৎসা কেন্দ্ৰ আৰু ৰাজ্যিক আয়ুৰ্বেদিক ঔষধ নিৰ্মাণ প্ৰতিষ্ঠানযুক্ত চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়খন সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে এক উল্লেখ্য চিকিৎসা কেন্দ্ৰ, যি স্বাস্থ্যসেৱা, মানৱ সেৱা আৰু সমাজ সেৱাৰ বাবে সদা প্ৰতিজ্ঞাবদ্ধ আৰু চিৰপ্ৰস্তুত।